2024 ৰ প্ৰতিগৰাকী দৰ্শকক খাৰদীয় দুৰ্গাপূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি যেতিয়া আমি উপস্থিত হৈছো দক্ষিণ কামৰূপৰ ঐতিহ্যমণ্ডিত এখন শক্তিপীঠ শ্রী শ্রী চণ্ডিকা দেৱালত আৰু এই চণ্ডিকা দেৱালৰ দৃশ্য আমি দেখুৱাই গৈছো এই মুহূৰ্তত চণ্ডিকা দেৱালত আহি উপস্থিত হৈছে ছয়গাঁও সমষ্টিৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ ডাঙৰিয়া আৰু ৰেকিবুদ্দিন আহমেদ বুলি ক'লে পূজাই হওক বা ঈদেই হওক আসলে মানুহটো খুব সক্রিয় মানুহ আপোনাৰ যেতিয়াই পূজাই হওক বা ঈদেই হওক খুব সক্রিয়ভাৱে জড়িত হৈ থাকে কি ক'ব আজি অসমবাসী কেনে ধৰণৰ বাৰ্তা দিব নাই আজি সঁচাকৈ এইটো এটা আমাৰ শক্তিশালী পীঠস্থান আই চণ্ডিকা দেৱালয় চণ্ডিকা দেৱালয় এই বৃহত্তৰ অঞ্চলৰ ৰাইজে চণ্ডিকা দেৱালত এবাৰলৈ আহিবই সি পূজা হওক সি বিয়া হওক সি ঘৰত কিবা উৎসৱ পাৰ্বণ হওক আই চণ্ডিকা দেৱালয় আশীৰ্বাদ ল'বই আই চণ্ডিকা দেৱালয়ৰ লগত আমাৰ বৃহত্তৰ অঞ্চলৰ যিদৰে মা কামাখ্যা দেৱী মন্দিৰত আমাৰ নাভিৰ পৰা এইখিনি অংশ মা কামাখ্যা দেৱীৰ মন্দিৰত আছে দেৱী দুৰ্গাৰ আমি আপোনালোকে নিশ্চয় ভিতৰত লক্ষ্য কৰিছে মুখৰ পৰা এইখিনি অৱয়ব আমাৰ ইয়াত আছে অৰ্থাৎ আই চণ্ডিকা দেৱালয় তাৰে অধিকাৰী গতিকে এইটো এটা মহাশক্তিশালী স্থান আৰু ইয়াত আপোনালোকৰ আশীৰ্বাদত আমি অনতিপলমে প্ৰায় 10 কোটি টকাৰ প্ৰকল্প কৰিবলৈ গৈ আছোঁ আমি এটা স্পেচিয়েল স্কীমত আমি 10 কোটি টকা লাভ কৰিছোঁ আৰু তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী কাৰ্যালয় ডেপুটি কমিশ্যনাৰ কাৰ্যালয় ফিনান্স ডিপাৰ্টমেণ্ট TND ডিপাৰ্টমেণ্ট আমাৰ চিভিল এডমিনিষ্ট্ৰেশ্যন সকলোকে মই ধন্যবাদ জনাইছোঁ টুৰিজিম ডিপাৰ্টমেণ্টৰ পৰা এই পইচাটো অপাৰেট কৰা হ'ব আৰু এই 10 কোটি টকাৰে আমাৰ আই চণ্ডিকা দেৱালয় আৰু লগতে আমি চান্দুখাদা হৈ মেৰঘৰ দুয়োটাকে সামৰি ল'ম কাৰণ আই চণ্ডিকা দেৱালয়ৰ লগতে ওচৰতে আপোনালোকে গম পায় দেৱাদীদেৱ মহাদেৱৰ পুত্ৰী আপোনালোকে গম পায় দেৱাদীদেৱ মহাদেৱৰ পুত্ৰীৰ ইয়াত আৱিৰ্ভাৱ আছিল পদ্মাৰ গতিকে আমি সতী বেউলাৰ অঞ্চলকো ইয়াৰ এই 10 কোটি টকাৰ প্ৰকল্পক সংৰক্ষণ কৰিম আৰু আপোনালোকৰ চেনেলৰ জৰিয়তে সমগ্ৰ অসমৰ ৰাইজক ভাৰতবৰ্ষৰ ৰাইজক যিমান লক্ষ লক্ষ মানুহে আপোনালোকৰ চেনেল চাই আছে প্ৰত্যেককে আজিৰ এই পূজাভাগৰ আশীৰ্বাদ যাতে প্ৰত্যেকে পায় তাৰে কামনা কৰিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।